বান আৰু ভূমিস্খলনে লৈছে ৰাজ্যত ভয়ংকৰ পৰিস্থিতি বা ভয়ংকৰ ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে আৰু সমান্তৰালভাৱে করিমগঞ্জত এই পৰ্যন্ত ভূমিস্খলনত 5 জন লোকৰ মৃত্যু হৈছে আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়া করিমগঞ্জ জিলা প্ৰশাসনে 24 আৰু 25 জুন তাৰিখে বন্ধ ঘোষণা কৰিছে সকলো প্ৰকাৰৰ চৰকাৰী আৰু বেচৰকাৰী শিক্ষানুষ্ঠান বন্ধ থাকিব কাইলৈ আৰু পৰহিৰ দিনটোত আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ ডাঙৰ খবৰ ৰাজ্যত অপৰিৱৰ্তিত বান পৰিস্থিতি ৰাজ্যত বানে লৈছে ভয়ংকৰ 24 আৰু 25 জুনত করিমগঞ্জ বন্ধ ঘোষণা কৰিছে প্ৰশাসনে আৰু বন্ধ থাকিব সকলো ধৰণৰ চৰকাৰী বেচৰকাৰী শিক্ষা প্ৰতিষ্ঠান জিলাখনত সকলো প্ৰকাৰৰ চৰকাৰী বেচৰকাৰী শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে জিলাখনৰ শেহতীয়া বান পৰিস্থিতিক লৈ এই বন্ধৰ ঘোষণা কৰিছে এতিয়া জিলা প্ৰশাসনে বানপানী আৰু ভূমিস্খলনে ভয়ংকৰ ৰূপ লৈছে যিহেতু জিলাখনত আৰু তাৰ বাবে এই সিদ্ধান্ত লোৱা পৰিলক্ষিত হৈছে ভূমিস্খলনত এই পৰ্যন্ত নিহত হৈছে 5 জনকৈ লোক এটা ডাঙৰ খবৰ ব্ৰেকিং নিউজ জনাইছো নেৰা নেপেৰা বৰষুণৰ ফলত কুচিয়েৰা নৈয়ে ভয়াৱহ ৰূপ লৈছে করিমগঞ্জত যাৰ পৰিপ্ৰেক্ষিতত জিলা প্ৰশাসনে এই সিদ্ধান্ত আৰু বৰ্তমানেও গৃহহাৰা হাজাৰ হাজাৰ লোক গৃহহাৰা হৈ পৰিছে হাজাৰ হাজাৰ লোক বানাক্ৰান্তৰ মাজত হাহাকাৰ পৰিৱেশে বিৰাজ কৰিছে ৰাজ্যত অপৰিৱৰ্তিত বান পৰিস্থিতি আৰু তাৰে প্ৰতি লক্ষ্য ৰাখি এনেদৰে এতিয়া করিমগঞ্জত 24 আৰু 25 জুন তাৰিখে বন্ধ ঘোষণা কৰিছে জিলা প্ৰশাসনে সকলো প্ৰকাৰৰ বিদ্যালয় বেচৰকাৰী বা চৰকাৰী সকলো প্ৰকাৰৰ শিক্ষা প্ৰতিষ্ঠান বন্ধ ঘোষণা কৰা হৈছে 24 আৰু 25 জুন তাৰিখে পুনৰবাৰলৈ কৈছোঁ ৰাজ্যত যিহেতু ভয়ংকৰ বান পৰিস্থিতি আমি শেহতীয়া কিছু দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ করিমগঞ্জত এতিয়া বানৰ তাণ্ডৱ সংহাৰী ৰূপ ধাৰণ কৰিছে আৰু ভূমিস্খলন বানত বিস্তৰ ক্ষতিসাধন হৈছে আৰু বানাক্ৰান্তৰ মাজত বা যিসকল ভুক্তভোগী সেইসকল লোকৰ মাজত হাহাকাৰ পৰিৱেশে বিৰাজ কৰিছে হাজাৰ হাজাৰ পৰিয়াল বা হাজাৰ হাজাৰ লোক এতিয়া গৃহহাৰা হ'বলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে আৰু ইতিমধ্যে ভূমিস্খলনত করিমগঞ্জত 5 জনকৈ লোকৰ মৃত্যু হৈছে সেই তথ্যও আমি লাভ কৰিছোঁ আমি মানে জনাবলৈ চেষ্টা কৰিছোঁ পুনৰবাৰ কিছু দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ যে ভয়ংকৰ বান পৰিস্থিতি আৰু বানত এতিয়া কক বকাইছে করিমগঞ্জ যাৰ পৰিপ্ৰেক্ষিতত জিলা প্ৰশাসনে এতিয়া 24 আৰু 25 জুন তাৰিখে বন্ধ ঘোষণা কৰা পৰিলক্ষিত হৈছে জিলাখনৰ সকলো প্ৰকাৰৰ চৰকাৰী বা বেচৰকাৰী শিক্ষা প্ৰতিষ্ঠান বন্ধ থাকিব 24 আৰু 25 জুন তাৰিখে আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ ৰাজ্যত এবাৰ পুনৰ শেহতীয়াকৈ বান পৰিস্থিতি ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বতৰে ৰূপ সলনি কৰিছে আৰু আজিৰ দিনটোত আন এক ভোকাৱহ ঘটনা নগাঁও ঢিঙত সংঘটিত হৈছে য'ত প্ৰকৃতিৰ ৰুদ্ৰৰূপ বজ্ৰ পৰি 8গৰাকীকৈ লোক আহত হৈছে আৰু তাৰে 4গৰাকীৰ অৱস্থা অতি সংকটজনক বুলি জানিব পৰা গৈছে আৰু বৰ্তমান পৰ্যন্ত চিকিৎসাধীন হৈ আছে এই 4গৰাকী বা আহতসকল বজ্ৰ পৰি আহত হোৱা সকলো লোক এতিয়া চিকিৎসাধীন হৈ আছে নগাঁও ঢিঙত আৰু তাৰ সমান্তৰালভাৱে করিমগঞ্জত যদি বন্ধ কৰে দৃশ্যাংশ আমি দেখুৱাইছোঁ এনেদৰে বান পৰিস্থিতি অপৰিৱৰ্তিত বান পৰিস্থিতি এতিয়া করিমগঞ্জত য'ত দেখিবলৈ পোৱা গৈছে সকলো প্ৰকাৰৰ বিদ্যালয় ঘৰ নামঘৰ নানা ধৰণৰ প্ৰতিষ্ঠান চৰকাৰী বেচৰকাৰী সকলো প্ৰতিষ্ঠান এতিয়া পানীৰ তলত বুৰ গৈছে যাৰ প্ৰতি লক্ষ্য ৰাখি জিলা প্ৰশাসনে জাৰি কৰিছে নিৰ্দেশনা যে 24 আৰু 25 জুন তাৰিখে করিমগঞ্জ বন্ধ থাকিব করিমগঞ্জ বন্ধ থাকিব অৰ্থাৎ 24-25 জুন তাৰিখে চৰকাৰী বেচৰকাৰী সকলো শিক্ষানুষ্ঠান লগতে চৰকাৰী অফিচ কাছাৰী বন্ধ ঘোষণা কৰা হৈছে এতিয়া করিমগঞ্জত জিলা প্ৰশাসনে বান পৰিস্থিতি ভয়ংকৰ বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি এনেদৰে এতিয়া জিলাখনত বন্ধ ঘোষণা কৰা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে বানৰ সংহাৰী ৰূপৰ সমান্তৰালভাৱে ভূমিস্খলনে ৰৈছে ভয়ংকৰ ৰূপ যাৰ পৰিপ্ৰেক্ষিতত ভূমিস্খলনত 5গৰাকীকৈ লোকৰ মৃত্যু হৈছে করিমগঞ্জত সেই তথ্য লাভ কৰা হৈছে আমি কিছু দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ ৰাজ্যত অপৰিৱৰ্তিত বান পৰিস্থিতি 24-25 জুনত বন্ধ ঘোষণা কৰা পৰিলক্ষিত হৈছে করিমগঞ্জ বন্ধ ঘোষণা কৰিছে এতিয়া জিলা প্ৰশাসনে আৰু যিকোনো মুহূৰ্তত হয়তো ভয়ংকৰ ৰূপ ধাৰণ কৰিব পাৰে বতৰে ৰূপ সলনি কৰিব পাৰে আৰু তাৰ বাবে আগতীয়াকৈ এতিয়া জিলা প্ৰশাসনে সতৰ্কবাণী জাৰি কৰিছে লগতে বন্ধ ঘোষণা কৰা পৰিলক্ষিত হৈছে 24 আৰু 25 জুন তাৰিখে সকলো প্ৰকাৰৰ চৰকাৰী বেচৰকাৰী শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে করিমগঞ্জ জিলা প্ৰশাসনৰ তৰফৰ পৰা আৰু ৰাজ্যত এনেদৰে এতিয়া অপৰিৱৰ্তিত বান পৰিস্থিতি পুনৰবাৰলৈ কৰিছে এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ ডাঙৰ খবৰ ব্ৰেকিং নিউজ ৰাজ্যত বতৰে লৈছে ভয়ংকৰ ৰূপ করিমগঞ্জত বানে লৈছে ভয়ংকৰ ৰূপ আৰু ভূমিস্খলনত এই পৰ্যন্ত 5গৰাকীকৈ লোকৰ মৃত্যু হৈছে 24 আৰু 25 জুনত চৰকাৰী বেচৰকাৰী শিক্ষা প্ৰতিষ্ঠান বন্ধৰ ঘোষণা কৰা পৰিলক্ষিত হৈছে